এইয়া মস্ত ডাঙৰ হাতী টোটাল না ওই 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 ও ভাই সাহ ও মাই গড ও মাই গড মেম এটা হাই দি দিওক सो काजिरंगा ट्रिपर प्रथम ब्लगत आपोनालोके देखिबले पाले जे आमी केनेकै रंगापरा परा काजिरंगा आहिलु आर एटु भिडियो तार पिसर जार्नी खिनि देखिबले पाबो सो भिडियो टु साइ थाकक आरो एन्जॉय करक सो इते अलग ब्रेक लैस संगीता हाय दिया शुभंकर हाय हेलो एटु एटा आमार नतुन यूट्यूबर आई आसे हाय ब्लॉगर ब्लॉगर नॉट यूट्यूबर मरमी बोलो ऐसा ना हो जा बोल दे तो यूट्यूब मैम एटा हाय दि दियो ओ बाबा ए आमार गुंजन दादा आहिले हाय संदीप एबेले एबेले पंकज दादा हाय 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 ए मामा हाय हाय ए लडा आइ छै सर एटा हाय दि दियो सर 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 एटा हाय दि दियो सो आमी इते रखीसू एटा साउ की देखिबले पाम काजिरंगा नेशनल ऑर्चिड एंड डायवर्सिटी पार्क इते व्यू पॉइंट बुली नामी आहिसु बट इते एको देखिबले पुआ नाय सो एते आको उठी आरो गाड़ी बही आरो जाम आरो आगबाडी जाम सो पोलो वीडियो टू साइड हाको सो चलो चले এইটো আমাৰ খৰু পোৱালিটো ইয়াতে আছে আৰু মই গোটেই বিচাৰি থাকো চ' এনেকৈ আহি আহি আহিয়ে আমি হালদিবাৰী বুঢ়ীমাই মন্দিৰ পালোহি ইয়াতে সোমাই যাম আৰু সেৱা এটা কৰি যাওঁ যাতে আমাৰ জাৰ্ণিটো একদম ভালদৰে যাওক বুলি কিনে মন্দিৰটো যোৱাৰ আগতে হাত ভৰি ধুই ল'ব লাগে আৰু কিছুমানে নুধুৱাকৈ এইফালে মন্দিৰত সোমাই আছে ओए भगवान बेहद पा रे हाथ भरी नुधुआक तुम लोग गई आसा इफाले मूक भिडिओ मैं आग भिडिओ मंदिर हालदीबारी बुढ़ीमाय मंदिर प्रथम बारे मंदिर तो এইফালে গণেশ বাবা আহি আছে ও মাই গড ইমান ওচৰত আমাৰ ফালে তো থাকিলে কি দিলে হৈ চাগে বাৰু এইটো পোহনীয়া হৈ লাগি গ'ল চ' এটা গ'ল তাৰপিছত আৰু এটা আহি আছে এইটো গণপতি বাপ্পা গণপতি বাপ্পা কোত গ'ল এয়া এতিয়া হালদিবাৰী বুঢ়ীমাই মন্দিৰত চবে সেৱা কৰি আছে তাৰপিছত সেৱা কৰি আমি আগবাঢ়িম আৰু ইয়াতে ওচৰত আহি গৈছে আমাৰ গণেশ বাবা ইমান ওচৰৰ পৰা আমাৰ গণপতি বাপ্পাৰ দৰ্শন হৈ গ'ল মনটো একদম খুবেই ভাল লাগিছে আৰু এতিয়া আমি কল খুৱাই দিম গণেশ বাবাক এয়া কিৰণে কল খুৱাই আছে গণেশ বাবাক এতিয়া এটা পৰি গৈছে সেইটোকে উঠাই মই খুৱাই দিওঁ আৰু বেয়া নাপাব আৰু কিনি খুৱাব নোৱাৰিলোঁ
गणपति बाप्पा। सो आही आमी काजिरंगा पालोही आरु यार पिसत जाम एतिया आमी जीप सवारी जीप लई किनि जाम आरु फरेस्टत जीप सवारी करिम। सो प्रथमते जाउ आरु जीपर कारणे बुकिंग करिम। सो आहिलु आमी गाड़ी पर नामिलु आरु नामार पिसत इयाते सब फाले जीप जीप जीपे देखुन एकदम। सो आमार सार मैम होते गैछे जीप अरेंजमेंट करिबोले। এটা জীপত আমি 3000 কৰি দিবলগীয়া হৈছে আৰু তাতে 6 জন কৰি বহিব পাৰি। সো আমি ইয়াতে নামিছো আৰু এতিয়া সাফাৰিত যাম, তাৰ কাৰণে এই জীপ ব্লেক ৰেডি কৰি আছো। সো আন্ডাটো খাই লওঁ আগতে, তাৰপিছত জীপ সাফাৰি কৰিম, বেয়া ভোক লাগি আছে। এ ফিউ মোমেন্টস লেটাৰ আ গুঞ্জন চা ও মেবা মুখখন লেটা হৈ গ'ল। হাই হেলো একদম দিগদারি হয়ে গেছে ইয়াতে। ইমান ষ্টেপ আছে যে ভাগৰ লাগি যাব উঠি উঠি। দেখোন এইটো বাঁহৰ নিচিনা লাগি আছে, এইবিলাক মানে ডিজাইনটো এনেকুৱা কৰিছে বাঁহৰ। ঔ ঔ ঔ ঔ আইও ইয়াতে উঠিলি একদম, অলপ ভাগৰো লাগি আছে। আমাৰ ছাৰহঁতটো গুচি গ'ল আগতে, আমি ইয়াতে ৰখি আছোঁ। এতিয়া ইয়াতে নামি কিনি আকৌ যাম। ভালে লাগিছে, ফাৰ্ষ্ট টাইম আহিছোঁ, একদম এক্সপিৰিয়েঞ্চ ধুনীয়া লাগি আছে। এতিয়া চাওক যিটো বস্তু কাজিৰঙাৰ কাৰণে বিখ্যাত সেইটো বস্তু আমি ফাইনেলি দেখি পাইছোঁ একদম ওচৰৰ পৰা। মাই গড, কাজিৰঙা এই গড় চাই পালোঁ আমি একদম ওচৰৰে। কই দেখি বেটা, আৰু পাঁচশ টকা গ'ল। অ' মাই গড, ধূলি। এই গছজোপা যে আপোনালোক দেখিছে, এই গছজোপাত বোলে বাঘে নখ চাফা কৰি আছিলে। এই দাগবোৰ আছে তাতে, বোলে বাঘে নখ চাফা কৰি আছিলে সেই গছটোত। এইটো হাতী দেখা পাইছোঁ, এতিয়া চাই থাকক হাতী তাণ্ডৱ। আগে বাৰু, আগে আগে
এয়া মস্ত ডাঙৰ হাতী টোটাল ন ঐ ঐ ঐ ঐ ঐ ঐ ঐ ঐ ও ভাই সাহ ও মাই গড ও মাই গড আতি একা দালে Hi, bye bye, Tata. We'll be back. Yes. Bye bye. So, এনেকৈয়ে আমি জংগলৰ মাজে মাজে ঘূৰি ধূলি বালি খাই হাতী গড় আৰু বহুতো জীৱ জন্তু দেখিলোঁ আৰু ইয়াৰ পিছত আমাৰ জীপ চাৱাৰী ইয়াতে সমাপ্ত হ'ব আৰু আৰু ইয়াৰ আগৰ ভিডিঅ'টো যদি আপোনালোক চোৱা নাই হ'লে সেই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই লিংক দি দিম সেই ভিডিঅ'টো চাওক আৰু ইয়াৰ পিছত আমি যাম অৰ্কিড পাকলৈ সেই ভিডিঅ'টো মই আৰু নেক্সট ডে আপলোড দিম চ' সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই আৰু যেতিয়া ভিডিঅ' আপলোড কৰিম তেতিয়া আপোনালোকে প্ৰথমত পাব